যোৰহাট মহানগৰ কবি সন্মিলনৰ ঈদ বিহুৰ সম্প্ৰীতিত ৰঙৰ পৰশ অনুষ্ঠান সম্পন্ন। যোৰহাট জিলা সাহিত্য সভাৰ ডক্টৰ নবীন চন্দ্ৰ বৰদলৈ সদনত যোৰহাট মহানগৰ শাখা কবি সন্মিলনৰ ঈদ বিহুৰ সম্প্ৰীতিত ৰঙৰ পৰশ অনুষ্ঠানটিৰ সভাপতি বিনু ফুকনৰ সভাপতিত্বত সুন্দৰভাৱে সম্পন্ন হৈ যায়। সম্পাদিকা মফিদা বেগমে আগধৰা সভাখনি সন্মিলনৰ সদস্যসকলে মিনু স্বৰ্ণকাৰৰ নেতৃত্বত এটি সমবেত সংগীত পৰিৱেশন কৰি অনুষ্ঠানটিৰ শুভাৰম্ভ কৰে। সদু অসম কবি সন্মিলনৰ প্ৰধান সম্পাদক ছৈয়দ পাৰভেজ হুছেইনে উদ্বোধন কৰা সভাখনিত বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে অসম আবৃত্তি মঞ্চৰ সভাপতি যোগানন্দ বৰা, যোৰহাট জিলা কবি সন্মিলনৰ সভাপতি ডক্টৰ পৰাণ বৰুৱা, যোৰহাট জিলা কবি সন্মিলনৰ প্ৰাক্তন সভাপতি যোগমায়া গগৈ, সভাত মফিদা বেগমৰ ফঙাচাকীৰ সলিতা কবিতা পুথিখন উন্মোচন কৰে অৱসৰপ্ৰাপ্ত অধ্যাপক বিশিষ্ট সাহিত্যিক ডক্টৰ মানিক শইকীয়া আৰু নিজৰা লাহনৰ কবিতা পুথিখন উন্মোচন কৰে সাহিত্যিক কবি অধ্যাপিক জ্যোতিৰেখা হাজৰিকাই। সভাত প্ৰতাপ বৰুৱা, মণিৰাম লাহন, মামণি গগৈ বৰুৱা, নিৰদা গগৈ বৰা, মিতালী শইকীয়া, অনন্ত শৰ্মা, আৰেছা বেগম, দেৱজিৎ গোস্বামী, পুণ্যদেৱী, ভিক্টৰ ৰাজকুমাৰ, জলি বেগম, উষা বৰা, বন্তী মহন্ত, বন্দনা সন্দিকৈ, ভৱ গগৈকে ধৰি এশৰো অধিক যোৰহাট জিলাৰ কবি সাহিত্যিকৰ লগতে বহু গণ্য মান্য ব্যক্তি উপস্থিত থাকে। সভাখনিত অনাতাঁৰ শিল্পী নেকিব আহমেদ আৰু লগৰীয়াসকলৰ জিকিৰ আৰু মহানগৰ কবি সন্মিলনৰ সদস্যসকলে ৰুলি ফুকনৰ নেতৃত্বত জিকিৰ পৰিৱেশন কৰাৰ উপৰিও জেং বিহু আৰু ডক্টৰ মানিক শইকীয়াৰ হুঁচৰি দলে বিহু প্ৰদৰ্শন কৰে। সভাত অনলাইনৰ যোগেদি অনুষ্ঠিত কৰা কবিতা প্ৰতিযোগিতাত প্ৰথম পুৰস্কাৰ লাভ কৰা মাধুৰী সভা পণ্ডিত, তৃতীয় পুৰস্কাৰ গাৰ্গী ভূঞা, তৃতীয় পুৰস্কাৰ মাখনি বৰদলৈ আৰু হেমুপ্ৰভা তাচাক পুৰস্কৃত কৰাৰ উপৰিও পাপু বৰাৰ কবিতা পাঠ, মিনু স্বৰ্ণকাৰ, মিনু কোঁৱৰ বৰুৱা, বিনু কাকতি, মামণি কটকী আৰু তৃষ্ণামণি বৰাৰ গীত পৰিৱেশনেৰে অনুষ্ঠানটিৰ সৌষ্ঠৱ বৃদ্ধি কৰে। যোৰহাটৰ পৰা বিকি নিয়োগৰ ৰিপৰ্ট, প্ৰাত টাইম ডিজিটেল। ৰঙালী বিহু আৰু ঈদৰ শুভেচ্ছাৰে স্পীচ অটোমোবাইলছে লৈ আহিছে আপোনালোকলৈ বিশেষ অফাৰ। মিনিমাম ডকুমেণ্টেশ্যন, কুইক ফাইনেন্স, ল' ডাউন পেমেণ্ট উইথ ল' আৰ ৱাই ৰ সৈতে গ্ৰাহকে লাভ কৰিব 5 লিটাৰকৈ পেট্ৰল ফ্ৰী, লগতে ব্লুটুথ হেডফোনছ ফ্ৰী। ন্যূনতম সুতৰ হাৰত আৰু কম ডাউন পেমেণ্টত আপোনাৰ মন পচন্দৰ বাজাজৰ বাইক ক্ৰয় কৰিবলৈ আহক দক্ষিণ কামৰূপৰ মিৰ্জা শান্তিপুৰস্থিত স্পীচ অটোমোবাইলছ। আমাৰ ঠিকনা স্পীচ অটোমোবাইলছ, নিজেশ্বৰী মন্দিৰ, ইণ্ডিয়ান অইল পেট্ৰল পাম্পৰ ওচৰত। যোগাযোগৰ নম্বৰ 6000086542 আৰু 6003718097 আৰু 7002673905।